Hello everyone, welcome back to my channel. So আজি আমি লাঞ্চত বনাবলৈ গৈ আছো দালিৰ বৰৰ আঞ্জা, থেকেৰা টেঙা আৰু লাই পাতেৰে। প্ৰথমে আমাৰ বাৰীৰে একদম ফ্ৰেছ লাই শাক কেইপাতমান ছিঙি আনিলোঁ আৰু ধুই ল'লোঁ। এতিয়া আমি দালিৰ বৰ বনাবৰ বাবে আগতে তিয়াই থোৱা মচুৰ দালিৰ পেষ্ট এটা বনাই ল'লোঁ আৰু কেৰাহী এখনত মিঠাতেল গৰম হ'বলৈ দিয়াৰ পিছত বৰকেইটা এনেদৰে ভাজি ল'লোঁ। অলপ সময় ভজাৰ পিছত যেতিয়া বৰকেইটা ৰঙা হৈ পৰিব, আমি প্লেট এখনত বৰকেইটা ওলাই থৈ দিম। আপোনাক মই এটা ভাঙি দেখাই দিছোঁ, ইমান ধুনীয়াকৈ সিজিছে। এতিয়া সেই কেৰাহীখনতে অকণমান জিৰা, আদা, নহৰু, জলকীয়া পেষ্ট দি পিনে অকণমান সময় ভাজি লৈ তাত পিঁয়াজ, জলকীয়া দি আকৌ অকণমান সময় ভাজি ল'লোঁ। এতিয়া হালধি অকণমান দি ইয়াত কাটি থোৱা বিলাহীখিনি দিলোঁ আৰু অকণমান সময় এইখিনি ভাজি ল'লোঁ। ইয়াত আপোনালোকে এইটো সময়তে নিমখো দি দিব, নিমখে মানে বিলাহীখিনি সোনকালে সিজাত সহায় কৰে। এতিয়া এনেদৰে শুকাই ৰখা থেকেৰা টেঙা অলপ সময় পানীত তিয়াই থৈ ইয়াৰে পানীখিনি আমি ইয়াত দি দিম। আৰু অকণমান পানী দি দিব আৰু লাই পাতৰ ঠাৰিখিনি দিব। তাৰপিছত উতলিলে ইয়াত বৰকেইটা দি দিব আৰু অকণমান সময় উতল অহাৰ পিছত ইয়াত আমি লাই শাক কেইপাতো দি দিম আৰু ঢাকি দিম। লাই শাক কেইপাত যেতিয়া এনেদৰে মুজি যাব, এইখিনি অকণমান লৰাই দিম। এয়া আমাৰ বৰৰ টেঙা আঞ্জা ৰেডি হৈ গ'ল। গৰমৰ দিন পৰাৰ লগে লগে কিবা লাইট খাবলৈ মন যায়। এনেকুৱা সময়ত আপোনালোকে এই বৰৰ টেঙা আঞ্জাখন বনাই খাই চাবচোন। আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিলোঁ। থেংক ইউ ফৰ ৱাচিং।